তাইৰ বৰ্ষা কাব্য। শলখা খুলি যেন আকাশত খাৰঘুলিৰ সোণাৰ নামিছে। হালধি বতা দুহাতত পাঁচফোৰণ সম্ভাৰৰ দুপৰীয়া ভকভকাইছে। চিঙা ফিটাত চহৰখন খৰুৱা হৰেক মালৰ ফেৰিয়ালাজন নপানী বাঢ়ে। বুকুত সুদূৰৰ উটি অহা এটা নমৰা কাহুৱান। শুকান মন জেঠৰ তিতা পদূলি। প্ৰেম কিয় নাহে বাৰে বাৰে জোৰ পুখুৰীৰ দৌলৰ পুৱা গধূলিৰ টিলিঙা মাতৰ দৰে। পাহাৰীয়া কেঁচিলোৱা বাটটো হালধীয়া। সোণাৰুৰ ফুলবোৰ শিশুৰ দৰে জঁপিয়াই। খুপি খুপি খাৰঘুলিৰ খোৰোঙত চৰাই লুকায়। এইবোৰ জেতুকাৰ মন ভুলোৱা আঁচ নহয়, হালধি বতা দাগ। শলখা খুলি বাটৰ কোনো নাহে আহাৰৰ কালিদা। ৰৈ থাকেও তাত বাতি কাঢ়ি। মাকুটো সিহৰ গুলিৰ দৰে কলিজাত খোচে। দুপৰীয়াৰ পাঁচফোৰণ পেলনি গোন্ধ বিৰন্দিয়া প্ৰেম। ৰৈ নৰৈ চিপ চিপকৈ যে কাঠিন্য ঢেকুৰাৰ ফপৰা গেঙনিৰ দৰে। একো জানো ভাল লগা জেঠৰ জতুৱা বৰষুণ জাকৰ।